বিটিসি দখলৰ বাবে কঁকালত টঙালি বান্ধি ফিল্ডত নামিছে হাগ্ৰামা মহিলাৰী। হাগ্ৰামা মহিলাৰ বিস্ফোৰণত বেকফুটত প্ৰমোদ বড়ো। বিটিআৰ চুক্তিৰ জৰিয়তে বড়োলেণ্ডত এক বিশেষ ইমেজ গঢ়ি পৰিষদীয় নিৰ্বাচনী যুঁজত নমা প্ৰমোদ বড়ো ধৰাশায়ী হৈছে হাগ্ৰামাৰ আক্ৰমণত। বিজেপি প্ৰমোদ বড়ো এক বুজাবুজিৰে পৰিষদীয় নিৰ্বাচনত অৱতীৰ্ণ হৈছে বিজেপি UPPL। বিস্ফোৰণ হাগ্ৰামা মহিলাৰী। প্ৰমোদ বড়োৰ লগত বুজাবুজি হৈছে ৰঞ্জিত দাস তামজাৰ মুখত পৰাই ওলাইছিল। বিটিআৰে ধ্বংস কৰিব বড়ো জাতিক। বিটিআৰ চুক্তি এটা বৃহৎ শূন্য। আৰু কি ভৱিষ্যত থাকিব? চুক্তিখন চব ইমপ্লিমেণ্ট হ'ব লাগিছে। হাগ্ৰামা মহিলাৰীৰ এইদৰে ইটোৰ পিছত সিটো বিস্ফোৰণ। বৰ্তমান ৰাজ্যপালৰ শাসন চলি থকা বিটিচিত হাগ্ৰামা মহিলাৰীয়ে পৰিষদীয় নিৰ্বাচনৰ প্ৰচাৰত নামি UPPL আৰু প্ৰমোদ বড়োৰ বিৰুদ্ধে ঘটোৱা বিস্ফোৰণত বিবুদ্ধিত প্ৰমোদ বড়ো। সপোনৰ দুনিয়াত আছে আৰু সপোনৰ দুনিয়াত যি মানুহবিলাক থাকে তেখেতসকলক যদি নিৰ্বাচিত কৰি মানে পাৱাৰ বহায় তো ৰাইজৰ মানে এটা ক্ষতি হ'ব, এইটোকে মই ৰাইজক সকীয়াই দিছোঁ। কিন্তু শুকুৰবাৰৰ দিনটোত পৰিষদীয় নিৰ্বাচনৰ পূৰ্বে পোহৰলৈ অহা আটাইতকৈ গুৰুত্বপূৰ্ণ তথ্যটো হৈছে নিৰ্বাচনে স্থিৰ কৰিব BPF BJPৰ মিত্ৰতা থাকিব নে নাই। মধুচন্দ্ৰিকাৰ অন্ত পৰিব নেকি BJP BPFৰ মিত্ৰতাৰ বিষয় লৈ পেলাই ফাইনেলাইজ এতিয়াও নহ'ল। আশা ৰাখো আমি কেইদিনৰ মাজত যেতিয়া ডিসিশন হ'ব আপোনালোকক আমি জনাম। BJPৰ সাধাৰণ সম্পাদক তথা সাংসদ ৰাজদীপ ৰয়ৰ এই বক্তব্যই BPF আৰু BJPৰ মাজত যে সংঘাত গভীৰ সেই কথা স্পষ্ট কৰিলে। বিজেপিয়ে পৰিষদীয় নিৰ্বাচনৰ পূৰ্বে BPFক বিশ্বাসঘাতকতা কৰা আৰু প্ৰমোদ বড়োৰ সৈতে গোপন বুজাবুজি কৰি নিৰ্বাচনত অৱতীৰ্ণ হোৱা বুলি কোৱাটোৱে প্ৰমাণ কৰিলে ইমান দিনে হাগ্ৰামা মহিলাৰীয়ে কৈ অহা কথাবোৰ। এতিয়া BTC নিৰ্বাচনত নিৰ্ভৰ কৰিব BPF BJPৰ মিত্ৰতা কিমান দিনলৈ অক্ষুণ্ণ থাকিব। এটা কথা ঠিক যে BJPয়ে BTCত খেলিব কৌশলী খেল। বাক্সাৰ পৰা মনোহৰ ৰাজবংশীৰ সহযোগত কেমেৰা পাৰ্চন সঞ্জয় বৰাৰ সৈতে ৰাজু বৰুৱা, নিউজ 18 অসম নৰ্থ ইষ্ট। সমস্যাৰ প্ৰথম সংবাদৰ পৰা এতিয়া বিদায় লোৱাৰ নমস্কাৰ।